যে আগৰ দিনৰ ৰজা বোলে কেনেকুৱা ঘৰ, মানে ঘৰবোৰ একে ভুল ভুলাই আৰু আপুনি এপেনে যায়নে এপেনে ওলাব, আপুনি ৰাস্তাখিনি দেখিয়ে কনফিউজ হ'ব আৰু। তলাতল ঘৰৰ ভিতৰত আহিলে যে মানুহ হেৰাই যায় এইটো কেতিয়াও নহয়, কিয়নো ইয়াত বহুতো গাইড আছে, চিকিউৰিটি আছে, চিকিউৰিটিয়ে গাইড দিয়ে, ৰাস চাব পাৰে, ভয় লগা দৃশ্য। তো আমি ওলাই আহিলোঁ তলাতল ঘৰৰ, এয়া আহি আছে মোৰ লগত মোৰ টিমকেইটা। তো আৰু আগত যাম, এয়া চাব পাৰে কেনেকুৱা এন্ধাৰ, ভয় লাগে, ইফালে গ'লে ভয় লাগে, আৰু আৰু তলত যাম, এয়া যিমানেই তলফালে গৈ আছোঁ সিমানেই ভয় লাগি আছে। চাব পাৰে কেনেকুৱা এন্ধাৰ, মানুহ দেখা পোৱা নাযায় এনেকুৱা এন্ধাৰ। আৰু আগলৈ যাম, আহা ইয়াত ইয়াত এইখিনি চাব পাৰে, তো পুৰা এন্ধাৰ। মই মানে একদম তলাতল ঘৰৰ ভিতৰত আহি গৈছোঁ আৰু আগত যাম, ইয়া চাব পাৰে, ইয়াৰ সঠিকমতে মই ক'ব নোৱাৰোঁ এইটো কি বস্তুটো আছে, তথাপিও আগটো চাওক কেনেকুৱা, ৰুমৰ নিচিনা, ইউটিউব চেনেল জন অফিচিয়েল ব্লগ। বন্ধুসকল, আজি মই আছো শিৱসাগৰ, শিৱসাগৰত আহক এতিয়া আমি প্ৰৱেশ কৰোঁ, এয়া চাক ভিতৰলৈ প্ৰৱেশ কৰি আছে আৰু মই আপোনালোকক দেখুৱাম, আৰু ময়ো এতিয়া প্ৰৱেশ কৰিলোঁ। এয়া চাক তলাতল ঘৰৰ ভিতৰত এনেকুৱা আছে, এয়া চাক আৰু লক্ষ্য কৰক, এইখিনি চাক এইখিনি বন্ধ কৰি দিছে দিলে, আৰু ইফালেও আছে চাওক, আৰু ইফালে একদম পূৰা চেল্ফি লৈ আছে। কাছে কি তলাতল কা জো ঘৰ হে উসমে জানে সে লোক খো জাতা হে, তো আইয়ে হাম লোক ভি জাতা হে আর দেখতে হে কিয়ো হাম ভি খো জাতা হে কিয়া নি। তো মে ভি আয়ে তলাতল কা ঘর কা अंदर और देखिए, अभी हम लोग तलातल घर का अंदर ही है, और इधर से भी देखिए निकल गया, और इधर से भी पूरा बाहर का जो नज़ारा है वो भी देख लीजिए एक बार, ऐसे है, इसमें भी हम घुसेगा, देखिए यहाँ पर भी घुसेगा, देखिए ये देखिए मैं घुस गया इधर, तो देख सकते हैं ये है तलातल घर असम का। अच्छा तो आइए और आगे चलते हैं, आगे क्या है वो भी आप लोगों को दिखाएगा। बहुत आदमी आता है रोज इधर देखने के लिए तलातल घर, तो आइए अभी दिखता है अंदर का जो हिस्सा है वो कैसे दिखते हैं। बहुत सुंदर और याद आसे हसीराम बागलारी ऊपर उठी आसे या सब पर है तलातल घर और जी गुहा गुहा गुहार भर इतना আমি প্ৰৱেশ কৰিছোঁ আৰু চাওক কেনেকুৱা এন্ধাৰ, আৰু এন্ধাৰৰ মাজতো আহিল পোহৰ, এইখিনি চাব পাৰে, এইখিনিতে বন্ধ কৰি দিছে, হ'ব পাৰে ওপৰত উঠি যায় মানুহ সেইকাৰণে এইটো বন্ধ কৰি দিছে, ইয়া চাব পাৰে আগৰ দিনাৰ যি ইটা আছিলে এইবিলাক কেনেকুৱা দেখা যায় চাওক। আৰু এতিয়া ইয়া চাওক মানুহবিলাক মানে দেখা নাযায় এনেকুৱা এন্ধাৰ, ইয়া চাওক গছ লগাই খেলিছে, ইয়া চাওক এইখিনি ঠাই যে দেখা পাইছে আপোনালোকে, এইখিনি ঠাই ৰজাই পৰা দেখিয়ে কিংকি অকণমান এইটোৰ বিষয়ে অকণমান জানা বুজি কৈ দিয়া, এইটো আপোনালোকে দেখিছে নহয় এইটো সবচে ডাঙৰ, এইটোত মানে জুই লগালে দুশ্মনৰ একেবাৰে মেহেন চেহেলেকে মানুহ জানো গায়ব হৈ আৰু। আপোনালোকে চবেই ইয়াত আপুনি আহি পেলাই গম পাব যে আগৰ দিনৰ ৰজা বোলে কেনেকুৱা ঘৰ, মানে ঘৰবোৰ একদম ভুল ভুলাই আৰু আপুনি এপেনে যায়নে এপেনে ওলাব, আপুনি ৰাস্তাখিনি দেখিয়ে কনফিউজ হ'ব আৰু, আৰু মানে এটা
আগৰ দিনৰে হয় কিন্তু কিন্তু আজিকালি সেইবিলাক চৰকাৰে নিৰ্দেশ মতে চাগে এইবিলাক বন্ধ কৰি দিছে। আজিৰ ভিডিঅ'টো এইখিনিতে আমি সমাপ্ত কৰিছোঁ। বাই বাই।